আছে প্রদীপ মেকানিক আজি এটা নতুন ভিডিও লৈ আপোনালোকক স্বাগতম জনাইছো তো আজিৰ ভিডিওটো টপিকটো অলপ ডিফৰেন্ট হ'ব কাৰণ আজি কোনো গেজেট বা ডিভাইচ নহয় তো আজি এটা আমি আনবক্সিং কৰিম টেকনিক্যাল ভিডিওৰ ওপৰতে আনবক্সিংটো হ'ব মেইনলি আপোনালোকে জানে যে আমি টেকনিক্যাল ভিডিও বা যিকোনো বস্তু আমি সোল্ডাৰিং কৰিলে তো আমাক মেইন বস্তুটো হৈছে আপোনাৰ সোল্ডাৰিং আইৰণ এটো যিটো সোল্ডাৰিং আইৰণ এটো হৈছে এটো দিয়ে সোল্ডাৰিং কৰোঁ তো মেবি এটো বহুত হিট হয় বহুত গৰম হয় আৰু আমি এনেকা আমাৰ সোল্ডাৰিং আইৰণ কৰা হয় কেতিয়াবা এনেকা কৰা হয় যাৰ কাৰণে আমাৰ হিট হোৱাৰ কাৰণে ৱেৰটো হিট হয় আৰু আমাৰ হাততো হিট লাগে তো মই এনেকুৱাকৈ কেইদিন ধৰি ভিডিঅ' বনাই আছিলোঁ তো মোৰ বহুত প্ৰব্লেম হৈ আছিলে এণ্ড মোৰ তাত কোনো এনেকৈ ক্লিপ বা পিচিব হোল্ডাৰ নাছিল তো মেবি মই আপোনালোকৰ কাৰণে আৰু মোৰ কাৰণে নিজৰ কাৰণে এইটো কোনো ব্ৰেণ্ড প্ৰমোশ্যন বা আপোনাৰ ৰিভিউ ভিডিঅ' নহয় আগতে কৈ দিছোঁ বস্তুটো মোৰ প্ৰয়োজন হৈছে আৰু এনেকুৱা বহুতৰ এনেকুৱা প্ৰয়োজন হয় যোনে ইলেক্ট্ৰনিক কাম কৰে কাৰণ যেতিয়ালৈকে এইটো কোনো ধৰণৰ হোল্ড কৰা নহয় তাতে আমি যেতিয়া ৰেজিষ্টেঞ্চ লগাম আমি এনেকুৱা কানেকশ্যন কৰা হয় এনেকৈ ধৰি কানেকশ্যন তাৰ কাৰণে আমাৰ হাত জ্বলিব পৰা বহুত জ্বলা চান্স থাকে তো আমি এনেকুৱা এটা পি চি বি হোল্ডাৰ বা অক্সিলেটৰ ক্লিপ বুলি ক'ব পাৰে য'ত আপোনাৰ এল ই ডি মেগনিফাইং গ্লাছ এণ্ড আপোনাৰ অক্সিলেটৰ ক্লিপ গোটেই থাকে উইথ আপোনাৰ আইৰণ ষ্টেণ্ডো থাকে তো এনেকুৱা এটা আপোনাৰ গেজেট এটা লৈ আহিছোঁ মেবি এইটো মই অনলাইনৰ পৰা পাৰ্চেছ কৰিছোঁ আপোনাৰ মই কিমান পৰিছে বা কি আছে মই ডিছক্ৰিপশ্যনত লিংক দি দিম আপোনালোকে যাই কিনে তাৰ পৰা চেক কৰিব পাৰে তো বস্তুটো এইটো হৈছে এইটো নাম লিখা আছে আপোনাৰ মেগনিফাইন উইথ অক্সিলেটৰ ক্লিপ তো এইটো বস্তুটো হয় মেবি আপোনালোকৰ ফটো দেখা পাইছে কেনেকুৱা ধৰণৰ হ'ব তেতিয়া আপোনাৰ পি চি বি হোল্ডাৰ থাকে আইৰণ ষ্টেণ্ড মেগনিফাইন গ্লাছ এণ্ড এল ই ডি এটা থাকিব তো বলক এইটো ফটাফট আনবক্সিং কৰিলোঁ আৰু কেনেকুৱা ধৰণৰ বস্তুটোৰ ভিতৰত চাই লওঁ ষ্টেণ্ড হয় দেখা পাইছে ষ্টেণ্ড হয় ইয়াতে আপোনাৰ গোটেইখিনি এচেম্বল হৈ যাব তো ইয়াতে এল ই ডি দেখা পালে এটা এল ই ডি আছে পিছত আপোনাৰ এই এল ই ডি চলাবৰ কাৰণে বেক চাইডে আপোনাৰ ট্ৰিপল এ বেটাৰী চৰি ডাবল এ বেটাৰী তিনিটা চেল লাগিব মেবি এইটো নহ'লেও ইয়াতে আপোনাৰ এটা পোৰ্ট দিছে ডাইৰেক্ট আপোনাৰ ফাইভ ভল্টৰ আপুনি পোৰ্ট এটা দিছে তো বলক ফটাফট এচেম্বল কৰোঁ আৰু আপোনালোকক কৈ যাওঁ কোনটো বস্তু ক'ত লাগিব মেবি মই প্ৰথম টাইম এইটো কৰি আছোঁ গোটেইখিনি ওলাই লওঁ তে এইটো এটা আপোনাৰ ডাঙৰ মেগনিফাইং গ্লাছ দেখা পাইছে কি ডাঙৰ ডাঙৰ ক'ত দিয়ে বা মোৰো কাৰণে মোৰ ভিডিঅ' বনাবৰ কাৰণে সহজ হ'ব যে কেমেৰাৰ আগত মই এনেকৈ ডাঙৰকৈ মই বেছি জুম কৰিব দৰকাৰ নহয় কাৰণ মোৰ ভিডিঅ' বনাওঁতে মই জুম কৰিব লাগে বহুতখিনি তো এইটো লৈ লৈছোঁ এণ্ড আপোনাৰ এইটোৰ লগত এটা সৰু মেগনিফাইং গ্লাছো দিছে সৰু মেগনিফাইং গ্লাছ ছেকেণ্ড থিং আপোনাৰ এপেকেট দিছে কিছুমান আপোনাৰ এইটো লাইটৰ কাৰণে ইউএচ বি 5 ভল্ট আৰু কিছুমান অক্সিলেটৰ ক্লিপো আছে এণ্ড ই আছে তো আমি ইয়াত অলপ চাইড কৰোঁ প্ৰথমতে আমি মেনুৱেল বুকখন লৈ লওঁ তো মেনুৱেল এইফালে চাইনিজত লিখা আছে এইটো আমাৰ দৰকাৰ নাই ইয়াতে ইংলিছত লিখা আছে তো ইয়াতে আপোনাৰ পিকচাৰ দিয়া আছে কেনেকৈ ফিক্স কৰিব লাগে ক'ত কি ফিক্স কৰিব লাগে তো সেইটো হিচাপতে আমি ফিক্স কৰিম এতিয়া
তোমার অক্সিলেটর ক্লিপখন ক্লিপটো ফিটিং হৈ গ'ল তো দেখাত এনেকুৱাই আপোনালোকে চাইডৰ পৰা চাব পাৰে মেবি মোক এই মেগনিফাইন গ্লাছ দুটা এনে প্ৰয়োজন নাই পিছলৈ কেতিয়াবা প্ৰয়োজন হ'লে মানে এইকেইটা ওপৰত কৰোঁ এইটো আইৰণ ষ্টেইন আপুনি ইয়াতে আইৰণ থ'ব পাৰে আইৰণ থ'ব পাৰিব এইটো আপুনি আইৰণ থ'ব পাৰিব এই এল ই ডি আছে এল ই ডিৰ ওপৰত এটা চুইচ আছে এল ই ডি যোনটো আপোনাৰ এল ই ডি ইয়াৰ পৰা পাঁচটা এল ই ডি আছে আপোনালোকক মই চোল্ডাৰিং কৰি ৰাখোঁ এইটো অস্কুলাছৰ ক্লিপটো কিমান প্ৰয়োজন হয় বহুত দৰকাৰ হয় যেতিয়া আমি প্ৰজেক্ট বনাওঁ আপুনি দুটা আছে দুটা পি চি বি হোল্ডাৰো ৰাখিব পাৰে আমাৰ বহুতখিনি প্ৰয়োজন হয় বহুতখিনি লগা হয় তে মেবি আজি ভিডিঅ'টো এইটোৱে আছিলে সেইখিনি যে এনেকুৱা আপোনাৰ যোনে টেকনিকেল ভিডিঅ' বনায় তাৰ কাৰণে বা যোনে ৰিপেয়াৰিং কৰে এনেকুৱা আপোনাৰ অস্কুলাছৰ ক্লিপ ধৰক প্ৰয়োজন হয় কাৰণ অস্কুলাছৰ ক্লিপ নহ'লে বহুত বস্তু হোল্ড কৰিব নোৱাৰি আৰু হোল্ড কৰিব নোৱাৰিলে আমি যেতিয়া চোল্ডাৰিং কৰোঁ হাতত লাগিব মই আগতেও কৈ দিছোঁ এইটো মোৰ কোনো প্ৰমোশ্যন ভিডিঅ' নহয় বা ব্ৰেণ্ড প্ৰমোশ্যন নহয় বা ই আপোনাৰ ৰিভিউ ভিডিঅ' নহয় জাষ্ট এটা কম খৰচতে এইটো আপুনি মই অনলাইনত পাইছোঁ আপোনাৰ 700ৰ ভিতৰত মই এইটো পাৰ্চেছ কৰিছোঁ অনলাইন এমাজনত পোৱা যায় তো আপোনালোকে যাক চেক কৰক ডিছক্ৰিপশ্যনত লিংক দিয়া আছে পাই যাব আজিৰ ভিডিঅ'খিনিতে মোৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব ভিডিঅ'টো লাইক কৰি দিব যিমান পাৰে শ্বেয়াৰ কৰি দিব যিখিনিতে আমাৰ আছে জয় অসম জনপ্ৰিয়।